হ্যালো মরমৰ বন্ধু বান্ধৱী সকল, কেনে আছে? আশা কৰিছোঁ ভালে আছে। চ' মৰমৰ বন্ধু বান্ধৱী সকল, আপোনালোকে শ্ৰমিক কাৰ্ড কেনেকৈ বনাব এইটো ভিডিঅ'ৰ জৰিয়তে মই সম্পূৰ্ণভাৱে দেখুৱাম, আৰু শ্ৰমিক কাৰ্ড থাকিলে আপুনি কি কি সফলতা পাব এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণভাৱে জনাম। প্ৰথমতে আপুনি এটা ব্ৰাউজাৰ অ'পেন কৰিব, মই গুগলৰ পৰা দেখুৱাই আছে। ইয়াত আপুনি টাইপ কৰিব LABOUR লেবাৰ ASM আসাম, লেবাৰ আসাম বুলি আপুনি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে মৰমৰ বন্ধু বান্ধৱীসকল এনেকুৱা ৱেবছাইট খুলি আহিব, আপোনালোকে সম্পূৰ্ণভাৱে দেখিব পাৰিছে। এনেকুৱা অপশ্যন আহিব, আপোনালোকে অলপ স্ক্ৰল ডাউন হৈ আহিব। স্ক্ৰল ডাউন হৈ আহি আপোনালোকে দেখিব পাৰিছে তিনি নম্বৰ অপশ্যন, যিটো তিনি নম্বৰ ৱেবছাইট। ইয়াত আপুনি ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ, আসাম বিল্ডিংছ অৰ্ডাৰ্ছ কাষ্টিং, তো ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে মৰমৰ বন্ধু বান্ধৱীসকল এনেকুৱা অপশ্যন আহিব, আপোনালোকে সম্পূৰ্ণভাৱে দেখিব পাৰিছে। এনেকুৱা অপশ্যন আহিব, এনেকুৱা ফৰ্মটো আহিব, এই ফৰ্মটো আপোনালোকে ফিল আপ কৰিব লাগিব। মৰমৰ বন্ধু বান্ধৱীসকল ফৰ্মটো ফিল আপ কৰাৰ আগতে মই কেইটামান কথা আপোনালোকক মাজত কৈ লৈ আছোঁ। এই লেবাৰ কাৰ্ড থাকিলে আপোনালোকে যিকোনো শ্ৰমিক হোৱাৰ আপোনালোকে আবেদন কৰিব পাৰিব, আৰু এই শ্ৰমিকৰ জৰিয়তে আপোনালোকৰ ল'ৰা ছোৱালী এটা স্কলাৰশ্বিপ লাভ কৰিব। আৰু এইটো কাৰ্ড থকাৰ পিছতে আপোনালোকে প্ৰত্যেক মাহতে 1,000 পৰা 500 টকাৰ পৰা 1,000 টকা আপোনালোকৰ লাভ কৰিব। চ' আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব মই সম্পূৰ্ণভাৱে সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ আৰু শেষলৈ চাই থাকিব। প্ৰথমতে আপোনালোকৰ যিটো অফিচ, অৰ্থাৎ এগ্ৰিকালচাৰ লেবাৰ অফিচ যিটো, সেইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। যেনেকুৱা মোৰ হৈছে ছয়গাঁও, মই ছয়গাঁও চিলেক্ট কৰিছোঁ। এতিয়া আপোনাৰ নামটো দিব লাগিব, তাৰপিছত আপোনাৰ হাজবেণ্ড নামটো আপুনি দিব লাগিব। যদি আপোনাৰ হাজবেণ্ড নাই তেনেহ'লে আপোনাৰ ফাদাৰ নামটো দিব লাগিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ আপুনি ইয়াত দিব লাগিব। তাৰপিছত আপোনাৰ ডেট অফ প্ৰুফ, আপুনি এটা বাৰ্থ চাৰ্টিফিকেট বা আপোনাৰ এডমিট কাৰ্ডটো ইয়াত আপুনি দিব। তাৰপিছত মৰমৰ বন্ধু বান্ধৱীসকল ইয়াত আপোনাৰ যিকোনো এটা ফটো আপলোড কৰিব, যিটো 1 MB হ'ব। 1 MBৰ বেছি হ'লে তাৰমানে ফটোটো আপলোড নহ'ব, 1 MBৰ কম হ'ব লাগিব। তাৰপিছত মৰমৰ বন্ধু বান্ধৱীসকল ইয়াত আপুনি এটা ছিগনেচাৰ থকা MS, অৰ্থাৎ ফটোৰ তলত আপুনি এটা ছিগনেচাৰ কৰি ইয়াত আপুনি টাইপ কৰি দিব। তাৰপিছত আপুনি ফেল না মেল সেইটো আপুনি চিলেক্ট কৰিব। কৰাৰ পিছত আপোনাৰ ইয়াত মোবাইল নম্বৰটো দিব। মোবাইল নম্বৰটো দিয়াৰ পিছত মৰমৰ বন্ধু বান্ধৱীসকল তলফালত আহিব। তলফালত আহিব আপোনাৰ কাষ্ট কি, আপুনি কি কাষ্টৰ, যদি জেনেৰেল হয় জেনেৰেল দিব, যদি SC হয় SC দিব। তাৰপিছত আপোনাৰ মেৰেল ষ্টেটাছ, আপুনি বিয়া পাতিছে নাই বিয়া পাতা নাই সেইটো আপুনি দিব, যিহেতু মই বিয়া পাতা নাই আনমেৰিড এইটো দিছোঁ। এনেকুৱা দি মৰমৰ বন্ধু বান্ধৱীসকল ইয়াত আছে ৰিক্ৰুটমেণ্ট, ডেট অফ ৰিক্ৰুটমেণ্ট, যদি আপুনি ডেট অফ ৰিক্ৰুটমেণ্ট আছে তেনেহ'লে দিব, আৰু যদি নাই তেনেহ'লে নিদিলেই হ'ব। তাৰপিছত আপোনাৰ ইয়াত কোৱা হৈছে ইজ ইউৰ দ্য হাজবেণ্ড, ৱাইফ ইজ দ্য মেম্বাৰ ইজ অফ দিছ বৰ্ড, ইয়াত আপুনি এটা ন' চিন ক্লিক কৰিলেই হৈ যাব। তাৰপিছত আপোনাৰ নেচাৰ জব, আপুনি কোনটো জব কৰি ভাল পায়, অৰ্থাৎ কি কাম কৰি আপুনি ভাল পায় সেইটো আপুনি ইয়াত চিলেক্ট কৰিব। যিকোনো এটা আপুনি ইয়াৰ পৰা চিলেক্ট কৰি দিব। তাৰপিছত আপুনি আপোনাৰ পাৰ্মানেণ্ট যিটো আপোনাৰ এড্ৰেছ, আপুনি ক'ত বাস কৰি আছে সেই ডিচ ইটো দিব, আপুনি এড্ৰেছটো দিব। তাৰপিছত আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব, যেনেকুৱা মোৰ কামৰূপ ডিষ্ট্ৰিক্ট হয় মই কামৰূপ চিলেক্ট কৰিলোঁ। এনেকুৱাকৈ চিলেক্ট কৰাৰ লগে লগে আপোনাৰ ব্লকটো আহি যাব। ইয়াত আপুনি আপোনাৰ ব্লক কোনটো ব্লক হৈছে আপোনাৰ গৰাইমাৰী, যেনেকুৱা মোৰ গৰাইমাৰী। তাৰপিছত আপোনাৰ ৱাৰ্ড, আপোনাৰ পঞ্চায়তটো আহি যাব, মোৰ হল টুকুৰাপাৰা, এনেকুৱা দিয়ে। তাৰপিছত আপুনি পিন নম্বৰটো দিব। পিন নম্বৰটো দিয়াৰ পিছত আপোনাৰ আগত যিটো এড্ৰেছ আছে এইটো এড্ৰেছ, এই এড্ৰেছ যদি বৰ্তমানলৈকে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ হয় তেনেহ'লে আপুনি ইয়াত ক্লিক কৰি দিলেই আগতো আহি যাব। চ' মৰমৰ বন্ধু বান্ধৱীসকল তাৰপিছত আপোনাৰ বেংক নাম্বাৰ, বেংক একাউণ্ট নাম্বাৰটো, বেংক একাউণ্ট নাম্বাৰটো আপোনালোকে ভালকৈ পোহাই দিব, কাৰণ এই বেংক একাউণ্টত আপোনালোকৰ পইচা সোমাই থাকিব। তাৰপিছত আপোনাৰ কোনটো বেংক, আপোনাৰ বেংকৰ নাম কি, সেই বেংকৰ নামটো দিব। তাৰপিছত আপোনাৰ IFSC কোড, অৰ্থাৎ যিটো বেংকৰ আপুনি ইয়াত দিব, যিটো বেংকৰ একাউণ্টটো দিব তাৰ IFSC কোডটো আপুনি দিব। ব্ৰাঞ্চৰ নামটো দিব, আপুনি কোনটো ব্ৰাঞ্চৰ পৰা কৰি আছে।
তাৰপিছত মৰমৰ বন্ধু বান্ধৱীসকল বেংকৰ এক কপি পাছবুক ইয়াত দিব। তাৰপিছত দিয়াৰ পিছত ইয়াত আপলোড কৰিব। তাৰপিছত যদি আপোনালোকৰ আধাৰ কাৰ্ড থাকে আধাৰ কাৰ্ড দি ইয়াত দিব, আৰু যদি নাই তেনেহ'লে আপুনি ন' চেনটো ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ভোটাৰ কাৰ্ড যদি থাকে ভোটাৰ কাৰ্ডটো আপুনি দি দিব। এনেকুৱাকৈ দি মৰমৰ বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ ওপৰত ষ্টাৰ্টিং থাকে তেনেহ'লে আপুনি ভাবিব সেইখিনি আপোনাৰ ফিল আপ কৰিব লাগিব, আৰু যিখিনি আপোনালোকৰ কোনো ষ্টাৰ্টিং নাই সেইখিনি আপুনি ফিল আপ নকৰিলে হ'ব। এনেকুৱা দি মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ নমনীৰ নামটো আপুনি দিব। দিয়াৰ পিছত মৰমৰ বন্ধু বান্ধৱীসকল এই প্লাছ চিহ্নত ক্লিক কৰি দিব। প্লাছ চিহ্নত ক্লিক নকৰিব, প্ৰথমতে নমনী দিয়াৰ পিছত নমনীৰ এক কপি ফটো এটা ওলাই যাব। এই ফটোটো ওলাই যোৱাৰ পিছত আপোনালোকে এই প্ৰিণ্ট অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ যিটো শ্ৰমিক কাৰ্ড অৰ্থাৎ লেবাৰ কাৰ্ড আপোনালোকৰ সম্পূৰ্ণ হ'ব। চ' মৰমৰ বন্ধু বান্ধৱীসকল লেবাৰ কাৰ্ডৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছোঁ, ভালকৈ দেখুৱাই দিছোঁ, সেইটো মই ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম, তাৰ পৰা আপোনালোকে জানিব পাৰিব। চ' মৰমৰ বন্ধু বান্ধৱীসকল আশা কৰিছোঁ কথাখিনি ভালকৈ বুজি পাইছে। যদি ভালকৈ বুজি পাই থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত প্ৰথম আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে মানে ধন্যবাদ।